জি হলেও জিন হলেও মেইন বস্তুটো হৈছে মিউজিক ভিডিঅ'ৰ কাৰণে ক'বলৈ গ'লে মানে কথাটো এনেকুৱা হয়, টেগৰ যিটো অপশ্যন আছে তাত চাৰ্চ নোহোৱা মানে লাহে লাহে এতিয়া বস্তুবিলাক মানে পাইছেহি আৰু। গানবোৰ ক'ত লগাই আপুনি ক'ত এড কৰে? নমস্কাৰ সকলোকে, মই জ্ঞানদীপ, আপোনালোক সকলোকে পুনৰ মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে, মোৰো ভালে আৰু। যিটি পুনৰ নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। চ' এতিয়া মই আপোনালোকে ইয়াৰ আগৰ ব্লগটো যিটো চালে, সেই ব্লগটো মই আপলোড কৰি আছিলোঁ। মোৰ মানে ভিডিঅ' আপলোডিংবিলাকত কথাটো এনেকুৱা হৈ পৰে যে তলত থাকিলে মানে নেটৱৰ্কটো কমকৈ পায়, নেটটো অলপ শ্ল' হয়, সেইটো কাৰণে ওপৰলৈ আহিলোবলগীয়া হয়। চ' এতিয়া ওপৰত আহি ভিডিঅ'টো আপলোড কৰি থকা হৈছিলে, প্ৰায় আধা ঘণ্টামান হ'ল চাগে, এতিয়ালৈকে ভিডিঅ'টো কমপ্লিট হোৱাই নাই। চ' ভিডিঅ'টো আপলোড দি লওঁ, তাৰপিছত তলত গৈ আপোনালোকক, যিহেতু আগৰ ভিডিঅ'টোত কৈছিলোঁ যে এই ভিডিঅ'টোত আপোনালোকে কমেণ্টত কৰা কুৱেশ্যনখিনিৰ আনচাৰ মই দিম বুলি কৈছিলোঁ। চ' তাকে ভিডিঅ'টো আপলোড হৈ লওক আৰু তাৰপিছত তললৈ গৈ মই আপোনালোকৰ সকলোখিনি কুৱেশ্যনৰ আনচাৰ ভালকৈ দিম। আৰু এইখিনিতে ভাল খবৰ এটা আছে। ভাল খবৰটো মানে এনেকুৱা ধৰণৰ যে যিটো ৰুম মই বনাইছিলোঁ সেই ৰুমটোৰ কাৰণে যিমানখিনি বস্তু আছিলে তাৰ প্ৰায়খিনি বস্তুৱে অৰ্ডাৰ কৰা হ'ল আৰু মানে লাহে লাহে এতিয়া বস্তুবিলাক আহিবলৈ ষ্টাৰ্ট হৈছে, মানে পাইছেহি আৰু। চ' মই আপোনালোকক এনেকৈ বস্তু কি কি অৰ্ডাৰ কৰা হৈছে বা কেনেকৈ প্লেনিং কৰিছোঁ ৰুমটো, সেইখিনি আপোনালোকৰ আগত শ্বেয়াৰ কৰিম। যেতিয়া বস্তুখিনি পাইহি মই, তেতিয়া আপোনালোকক মানে কি বস্তু আহিছে বা কি বস্তু আনিছোঁ সকলোখিনি আপোনালোকক দেখুৱাই যাম ব্লগবিলাকতে, আৰু কোনটো বস্তু কেনেকৈ কি কি কৰা হয় ৰুমটোত। চ' তাকে আৰু সকলোখিনি আপোনালোকক দেখুৱাম। ৰুমটো বনাইছোঁহে হয়, ইয়াত তেনেকৈ ইমান তেনেকৈ থকা নহ'ব চাগে, কিয়নো 10 দিনমানৰ পাছত আৰু প্ৰায় 7-8 দিনমানৰ পাছতে ৰুমটোলৈ যোৱা কথা আছিলে, মানে যিটো ৰুম টাউনত লৈছিলোঁ সেই ৰুমটোলৈ যোৱা কথা আছে। তাতো থকা হ'ব, ইয়াতো থকা হ'ব। ইয়াত যিহেতু ৰুমটো একেবাৰে মানে কি বুলি কয়, চিৰস্থায়ী, যিহেতু এইটো ৰুম সদায় থাকি যাব, সেইটো কাৰণে ৰুমটো বনি থাকিব। ফাইনেলি ভিডিঅ'টো মানে আপলোডিং কমপ্লিট হ'ল আৰু এতিয়া প্ৰিমিয়াৰ লগাই মই তললৈ যাওঁ, কিয়নো আৰু বেলেগ কাম কেইটামান আছে, গোটেইখিনি কৰি লৈ আকৌ ব্লগিং ষ্টাৰ্ট কৰিম। এতিয়া ৰুমলৈ আহিলোঁ আৰু ৰুমলৈ মানে কথাটো এনেকুৱা হ'ল, অথনি মই তাৰ পৰা লগালগ ৰুমলৈ আহি ভিডিঅ'টো এবাৰ ৰেকৰ্ডিং কৰিছিলোঁ আৰু যিটো ভিডিঅ' ৰেকৰ্ড কৰিলোঁ সেইটোত মানে আপোনালোকে যিসকলে ব্লগবিলাক মোৰ চাই থাকে আপোনালোকে জানে আৰু বেকগ্ৰাউণ্ডত চাউণ্ড মানে কিমান দি থাকে, চ' গম পাইছে আৰু কি হ'ল। চ' সেইটো কাৰণে সেইটো কাট কৰিবলগীয়া হ'ল আৰু চ' মই আকৌ ৰেকৰ্ডিং কৰিছোঁ এতিয়া। আৰু এতিয়া ফাৰ্ষ্ট কুৱেশ্যনখিনি উলিয়াই লওঁ। চ' এতিয়া টাইম হ'ল 10টা বাজিলে, গৰম বহুত, কিন্তু ফেনখন অফ কৰি ল'বলগীয়া হৈছে, নহ'লে আকৌ বেকত চাউণ্ড আহি থাকিব। মই কুৱেশ্যনখিনি পঢ়ি যাম আৰু লগতে কোনে কোনে কৈছে নামকেইটাও মেনশ্যন কৰি যাম। চ' এতিয়া কুৱেশ্যনখিনি উলিয়াই লওঁ মই ফাৰ্ষ্ট, তাৰপিছত আপোনালোকক কুৱেশ্যনবিলাকৰ আনচাৰ দিম। চ' এতিয়া মই উলিয়াই লওঁ। এইবাৰ কুৱেশ্যনখিনি বিচাৰিবলৈ বেছি দিগদাৰ নহয় মোৰ আৰু বেছি টাইমো নালাগে, কিয়নো ইয়াৰ আগৰ ব্লগটোত মানে ইয়াৰ আগৰ ব্লগটোত মানে বুজিছে ন, কুৱেশ্যনখিনি আপোনালোকে সেই ব্লগটোত কৰিছিলে। চ' মই এতিয়া ডাইৰেক্ট সেইটো ভিডিঅ' উলিয়াই তাৰ কমেণ্টবিলাক চেক কৰিলেই হৈ যাব। নেটটো খুলিছিলোঁহে ন'টিফিকেশ্যন। অ' আৰু এটা ভাল খবৰ আছে, সেইটো আপোনালোকক এইটো নেক্সট ব্লগত আপোনালোকক ভালকৈ শ্বেয়াৰ কৰিম, অলপ ভালেই আৰু, কাৰণ মানে সময় কাষ চাপিছে, লগতে মানে সপোনবিলাকৰ দিশে নেক্সট ব্লগত পাতিম ভালকৈ। ক'ত গ'ল এতিয়া, লগতে অলপ নেটটো শ্ল' মানে, কাৰণ তলত নেটটো ভালকৈ নাপায়, ওপৰলৈ যাবলগীয়া হয়, কিন্তু এতিয়া ওপৰলৈ গ'লে আৰু মই ভিডিঅ'বিলাক আপলোড কৰোঁতে তেনেকুৱাই কৰোঁ, তলত এডিট কৰি কৰি ডাইৰেক্ট ওপৰলৈ যাওঁগৈ আৰু ওপৰত একদম MBSত আহে, কিন্তু তলত একদম KBS লাগি থাকে, দুখৰ কথা। এনেকৈ চলি আছোঁ আৰু, ভাবিছোঁ ৱাইফাই এটা লগাওঁ কিবা কিবা কিবি, বহুত ভবাটো বহুত হৈছে বাৰু, কিন্তু আজিকালিনো কি আৰু মানে যি হ'লেও যি নহ'লেও মেইন বস্তুটো হৈছে, চ' লাহে লাহে চব হ'ব। ফটো এখিনি ডকুমেণ্ট কৰি থকা হৈছিলে, সেইটো কাৰণে নেটটো শ্ল' আছিলে। এতিয়া ষ্টাৰ্ট কৰোঁ। চ' কুৱেশ্যন ফাৰ্ষ্টটো আছিলে মিষ্টাৰ পৰাগে কৈছিলে, তেওঁ আগতেও কুৱেশ্যন এটাও দিছিলে, মই আগৰ ভিডিঅ'টোতো তেওঁক অলপ আনচাৰ দিছিলোঁ। পি আৰ এক্সপৰ্ট ছেটিংছ ফৰ মিউজিক ভিডিঅ' ফুল ডিটেইলছ অন বেটাৰী প্ৰফাইল ছিকুৱেঞ্চ ছেটিংছ কেমেৰা ছেটিংছ 1080p পৰ 4K। মিউজিক ভিডিঅ'ৰ কাৰণে ক'বলৈ গ'লে মানে কথাটো এনেকুৱা হয়, এক্সপৰ্টৰ ছেটিংটো মই আপোনালোকক ইয়াৰ আগৰ ব্লগটোত দেখুৱাই দিলোঁ, আৰু লগতে মানে 4K কৰে নে 1080p কৰে সেইটো একচুৱেলি আপোনাৰ ওপৰত ডিপেণ্ড কৰে, আপুনি মানে কিমানটো চাইজত ৰাখিব বিচাৰে। 4K কৰিলে একচুৱেলি মানে ভিডিঅ'টোৰ যিটো চাইজ হয় সেই চাইজটো বহুত বাঢ়ি পৰে, আৰু চাইজটো বেছি হৈ গ'লে আপলোড কৰিবলৈ অলপ দিগদাৰ হয়, কিন্তু যদি চাইজটো বেছি কৰি মানে দিয়া হয় তেতিয়াহ'লে মানে কি হ'ল, ভিডিঅ'টো কোৱালিটিটো যিটো পাব মানে সেইটো বহুত হাই হ'ব, সেইটো কাৰণে 4K যদি ভিডিঅ'বিলাক কৰা হয় তেতিয়াহ'লে
সাইজটো বহুত ডাঙৰ হৈ পৰে, কিন্তু 4K কোৱালিটি মানে আৰু গম পাইছে আৰু 4K কোৱালিটি হ'ব, আৰু 1080p কৰিলে সাইজটো অকণমান কম আহিব 4K-তকৈ। সেইটো একচুৱেলি আপোনাৰ ওপৰত ডিপেণ্ড কৰে কিমানত ৰাখে, প্ৰিছেটটো কিমানত দিয়ে, আৰু সেইটো তেনেকুৱা হৈ পৰে। আৰু লগতে মিউজিক ভিডিঅ' ফুল ডিটেইলছ অন মিউজিক ভিডিঅ' চাওক, মই ভিডিঅ'বোৰ বনাবলৈ মানে মই যিখিনি ভিডিঅ' বনাই আছোঁ এতিয়ালৈকে, চ' সেইখিনিত মই মানে ফাৰ্ষ্ট স্ক্ৰিপ্ট এটা নিজে ভাবি লওঁ। আগতে কি হ'ল, স্ক্ৰিপ্ট এটা মই বনাই লৈছিলোঁ, সেই স্ক্ৰিপ্টটো বনাইছিলোঁ মই, স্ক্ৰিপ্টটো বনাবলৈ মানে গোটেই গানটোৰ লিৰিক্সখিনি কপি কৰি উলিয়াই লৈছিলোঁ, আৰু সেই কপিত মানে মই মাৰ্ক কৰি গৈছিলোঁ যে এইটো এনেকৈ কৰিম, এইটো এনেকৈ কৰিম, বা তেনেকৈ মানে স্ক্ৰিপ্ট এটা বনাই লোৱা হৈছিলে, আৰু তাৰপিছতহে শ্বুটিংবিলাক কৰা হৈছিলে। কিন্তু আজিকালি অলপ তাকে আপগ্ৰেড হ'বলগীয়া হৈছে, মানে মনতে ভাবি লওঁ যে এইটো এনেকৈ কৰিম বা এনেকৈ কৰিম, গোটেই স্ক্ৰিপ্টটো বনাই লওঁ, তাৰপিছত সেই স্ক্ৰিপ্টৰ মতে সব ফ'ল' কৰি যাওঁ। একচুৱেলি ভালকৈ যদি নোট কৰি লোৱা হয় তেতিয়াহ'লে অলপ বুজো হয়, চ' সেইটো তেনেকুৱা হৈ পৰে। আৰু মিউজিক ভিডিঅ'বোৰত স্ক্ৰিপ্ট এটা বনাই ল'ব লাগে, কেনেকুৱা কি হ'ব বা কোনটো শ্বৰ্টত কোনটো ড্ৰেছ পৰিব, কোনটো লোকেশ্যন পৰিব, ঠিক তেনেকুৱা মানে। চ' তেওঁৰ আনচাৰটো দিবলৈ মই ট্ৰাই কৰিলোঁ যিমানখিনি পাৰোঁ। আৰু এটা কুৱেশ্যন পালোঁ এতিয়া, দ্য কিং অফ জয়, দাদা তুমি কভাৰ ভিডিঅ'বোৰ কেনেকৈ এডিট কৰা আৰু কি এপত এডিট কৰা, এণ্ড কভাৰ ভিডিঅ'বোৰৰ বেকগ্ৰাউণ্ড কালাৰ কেনেকৈ চেঞ্জ কৰা, প্লিজ তাৰ ওপৰত এটা ভিডিঅ' লাগে প্লিজ। সেইটোৰ ওপৰত ভিডিঅ' লাগিব নি বাৰু? ঠিক আছে বাৰু, মই ট্ৰাই কৰি চাওঁ যদি ভিডিঅ'টো মানে কি হ'ল, এনেকৈ স্ক্ৰীন ৰেকৰ্ড কৰি অলপ ভিডিঅ'টো এডিট কৰিবলৈ অলপ প্ৰব্লেম হৈ পৰে, সেইটো কাৰণে অকণমান দিগদাৰ পাওঁ, হ'লেও মই ট্ৰাই কৰিম ৰ'ব। কিন্তু ভিডিঅ' মানে বেকগ্ৰাউণ্ডৰ কালাৰ কেনেকৈ কৰে, কেনেকৈ চেঞ্জ কৰে ভিডিঅ'ৰ বেকগ্ৰাউণ্ডৰ কালাৰ, মই কুৱেশ্যনটো ভালকৈ চাম আৰু নেক্সট ভিডিঅ'ত যদি কিবা ডিটেইলছ উলিয়াব পাৰোঁ তেতিয়াহ'লে মই এই কুৱেশ্যনটোৰ ওপৰত মই তেতিয়া ভিডিঅ' এটা আপোনালোকলৈ আগবঢ়াম। আৰু কুৱেশ্যনটো কৰিছিলে দ্য কিং অফ জয় কৰিছিলে দেই, চ' তেওঁ যদি চাই আছে তেতিয়াহ'লে মই ট্ৰাই কৰিম ডিটেইলছ উলিয়াই মেলি আগবঢ়াবলৈ ভিডিঅ' এটা। তেওঁ দুটা কমেণ্ট কৰিছিলে, কভাৰ ভিডিঅ' বেকগ্ৰাউণ্ড, মই জনাম ব্ৰ। আৰু এটা কুৱেশ্যন পালোঁ এতিয়া, ৰদালি আছাম বুলি আছে, তেওঁ সুধিছে যে টেক কেনেকৈ কৰে ইউটিউব ভিডিঅ'ত, ভিডিঅ' এটা লাগে। টেক কৰিবলৈ একদম ইজি হয়, আপোনালোকে ভিডিঅ'টো আপলোড কৰাৰ পিছত, মই ব্লগ এটাত আপোনালোকক কৈছিলোঁ এই ডিটেইলছখিনি যে ইউটিউবত ভিডিঅ' এটা আপলোড কৰাৰ পিছত আপোনালোকে YT ষ্টুডিঅ'ত যাবলগীয়া হয়, আৰু সেই YT ষ্টুডিঅ'ত গৈ থাম্বনেইলৰ প্ৰচেছখিনি চাগে বহুতে গম পালে, কিন্তু টেগটো মানে এনেকৈ কৰিব লাগে, য'ত মানে টেগৰ অপশ্যনটো থাকে সেই টেগটোত ক্লিক কৰি আপুনি যাক টেগ কৰিব বিচাৰে সেইটোৰ মানে তেওঁৰ চেনেলটোৰ নাম লিখি লাষ্টত মানে যিটো নহয় মানে লাষ্টত মানে আপুনি নামটো লিখি লাষ্টত আপুনি কমা এটা দিব লাগে, আৰু সেই কমাটো দিলে তেনেকৈ টেগ হয়। মই চাওঁ স্ক্ৰীন ৰেকৰ্ড কৰি যদি দেখুৱাব পাৰোঁ তেতিয়াহ'লে মই নেক্সট ব্লগ এটাৰ মাজতে আপলোড কৰি দিম এইটো। চ' টেগবোৰ মানে তেনেকৈ কৰা হয়, YT ষ্টুডিঅ'ত গৈ টেগৰ যিটো অপশ্যন আছে তাত চেনেলটোৰ নাম লিখি একেবাৰে শেষত যদি কমা এটা দি দিয়া যায় তেতিয়াহ'লে তেনেকৈ টেগ হৈ যায়। আৰু এটা কমেণ্ট আছিলে যে ইয়াত দাদা এনেকুৱা পেপাৰ ক'ত পামনো, মানে যিটো মই পেপাৰ লগাইছিলোঁ টেবুলখনত, এই ৱালপেপাৰখন মই অৰ্ডাৰ কৰিছিলোঁ ফ্লিপকাৰ্টত, আৰু আপোনালোকে ডাইৰেক্ট চাৰ্চ কৰিলে পাই যাব যে ৱালপেপাৰ বুলি, তাত ওলাই যাব। চ' নেক্সট কুৱেশ্যন, অসমীয়া ছোৱালী সুধিছে যে গানবোৰ ক'ত লগায় আপুনি, কুৱেশ্যনটো সোধাটো অকণমান খেলিমেলি হ'ল নেকি বাৰু, গানবোৰ ক'ত লগায় আপুনি, এই কুৱেশ্যনটো মই ভালকৈ বুজি নাপালোঁ, মোক ভালকে যদি ক'লেহেঁতেন, ফোন এটা আহি গৈছিলে, সেই কুৱেশ্যনটো ভালকে মই বুজি নাপালোঁ, কুৱেশ্যনটো যদি আকৌ এবাৰ ভালকে সোধে তেতিয়াহ'লে মই এনচাৰ দিবলৈ ট্ৰাই কৰিম। আৰু এটা কমেণ্ট আছে, ভিডিঅ' এডিটৰ ভিডিঅ' দিব প্লিজ, ভিডিঅ' এডিটৰ ভিডিঅ' আপোনালোকে বিচাৰে নেকি, ভিডিঅ' এডিটৰ ভিডিঅ' দিব লাগিব নেকি বাৰু, যদি সকলোৱে বিচাৰে তেতিয়াহ'লে মই ভিডিঅ' এডিট কেনেকৈ কৰোঁ তাৰ ওপৰতো এটা দি দিম, আপোনালোকে কমেণ্ট কৰিব যদি বহুতে জানিব বিচাৰে। চ' এইকেইটা কুৱেশ্যন আছিলে, চ' এই কুৱেশ্যনকেইটাৰ আনচাৰকেইটা দিবলৈ মই ট্ৰাই কৰিলোঁ, আশা কৰোঁ মানে মই ভালকৈ দিব পাৰিলোঁ আৰু আপোনালোকেও যাতে ভালকৈ বুজি পালে, মানে বুজাব পাৰিলোঁ নাই এতিয়া, যিমান পাৰোঁ ভালকৈ ক'বলৈ ট্ৰাইটো কৰিলোঁ দেই। আৰু আপোনালোকে যিসকলে কমেণ্ট কৰিছিলে তেওঁলোকে আনচাৰকেইটা একদম ভালকৈ পালে নাই কমেণ্ট কৰিব, চ' তেনেকুৱাই কথাবিলাক। আৰু এতিয়া ভিডিঅ'টো চাগে আৰু দুবাৰ ক'লোঁ ন, বহুত আহি পৰা কিছুমান ৱৰ্ড আছে মোৰ মানে একেৰাহে মুখত চলিয়ে থাকে, আৰু ভিডিঅ'টো এতিয়া আকৌ আৰু ভিডিঅ'টো মানে আৰু বেছি দীঘল আকৌ আৰু বেছি দীঘল নকৰোঁ, কিয়নো মই প্ৰতিটো ভিডিঅ' মানে ভাবোঁ যে বেছি দীঘল নকৰোঁ ভিডিঅ'টো, কিন্তু ভিডিঅ'টো দীঘল হৈ পৰে, কিন্তু এইটো ভিডিঅ' এতিয়া কিমান দীঘল হৈছে মই ট্ৰাই কৰিম এইটো ভিডিঅ' অলপ শ্বৰ্ট কৰিবলৈ, কিয়নো এইটো ভিডিঅ'ত বিশেষ একো নাছিলে, আপোনালোকৰ কুৱেশ্যনখিনি আনচাৰহে আছিলে। চ' তাকে নেক্সট ব্লগ এতিয়া আহি আছে, চ' তাকে নেক্সট ব্লগটো আহি আছে, আৰু নেক্সট ব্লগটো মোৰ কাৰণে অলপ ইণ্টাৰেষ্টিং হ'ব আৰু আপোনালোকৰ কাৰণে হ'ব লাগে বুলি মই ভাবোঁ, কিয়নো নেক্সট ব্লগত কম
এতিয়া নহয় কওঁ কওঁ লাগি আছে সেইটো কাৰণে আহি গৈছিলে মানে। চ' আশা কৰোঁ আপোনালোকে আজিৰ ভিডিঅ'ত চাই যেন ভাল পালে, যদি ভিডিঅ'ত চাই ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা পালে, আৰু মানে সেইটো মেইন কাম। আপোনালোক যদি মোৰ চেনেলটোত কোনোবা নতুন হয় তেতিয়াহ'লে গম পাইছে আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাৰিব, আৰু লগতে ইউটিউবত কৰা আপডেটবিলাক আপোনালোকে ইনষ্টাগ্ৰামত পাব, চ' অলপ তাতো আপোনালোকে মৰম সঁহাৰি যাচিব বুলি মোৰ বিশ্বাস। চ' তাকে টাটা বাই বাই, নেক্সট ভিডিঅ'ত অতি সোনকালে লগ পাইছোঁ।